हेलो नमस्कार मोर यूट्यूब चैनल बीके ज्ञान वर्ल्डলৈ আপোনাক সকলোকে বহুত বহুত স্বাগত জনাইছো বন্ধুসকল আজি এই চালনীৰে এটা বিশেষ কাম নদীত কৰিবলৈ আমি ওলাইছো কি কাম আপোনালোকে ভিডিওটো অন্তিমলৈকে স্কিপ নকৰাকৈ চাই থাকিব তেন্তে বলক আমি নদীত এই চালনীৰে বিশেষ কাম এটা কৰিম তেল আহক বহুত মজা লাগিব हेलो बंधुসকল কি আমি এই চালনীৰে নদীত মাছ ধৰিবলৈ আহিছে বুলি ভাবিছে নেকি নহয় আপোনালোকে চাই থাকক এই চালনীৰে নদীত মই কি কাম কৰিবলৈ আহিছো আমি আহি আছো ইয়া নদীত ভেটফুলৰ ঠাৰি ছিঙিবৰ কাৰণে আৰু ভেটফুলৰ ঠাৰিৰ ৰেচিপি মই কেনেদৰে বনাম আপোনালোকে ভিডিওটো অন্তিমলৈকে চাই থাকক নতুনকৈ অহা সকলে প্লিজ সাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব এইখনে আমাৰ নাৰায়ণপুৰৰ নিচে কাহৰ থকা মৰিদিক্ৰম নদীখন খৰালি শুকাই যায় বাৰু কিন্তু ইয়াৰ মাছ কেকুৰা আদি বহুত টেষ্টি সোৱাদযুক্ত হয় বলক আমি এতিয়া ভেটফুল ছিঙো দেউৰীসকলে ভেটফুলক মাহৰি বুলি কয় এই ভেটফুলৰ ফুলৰ পৰা ধৰি ঠাৰি গুটিৰ পৰা ধৰি তলৰ আলুলৈকে সব খাব পাৰি এইয়া ভেটফুলৰ ঠাৰি ছিঙি আনিলো छै ইয়াতে জুবুৰে জুবুৰে ভালকে ধুই লওঁ হৈ যাব আৰু বেছি নালাগে ভেটফুল সাধাৰণতে দ পথাৰ পুখুৰী বা নদীত ফুলি থকা দেখিবলৈ পোৱা যায় বহুত ধুনীয়া ফুল ইয়াৰ গুটি হয় দুই ধৰণৰ এটা জুঙাল আৰু এটা গুটা হয় এই জুঙালটোক আমি মাইকী আৰু গুটাটোক মতা বুলি কোৱা হয় কিন্তু খাবলৈ দুটাই সোৱাদযুক্ত হয় ইয়াৰ কলা সৰু সৰু গুটিবিলাক ৰ'দত দি শুকুৱাই আখৈ ফুটাব পাৰি বহুত নম্বৰ নদীত গা ধুইছো হৈ গ'ল এতিয়া ৰিটাৰ্ণ জাৰ্নি ঘৰ যাব লাগে বন্ধুসকল বিভিন্ন সময়ত জলস্থলত থকা শাক চব্জিবিলাক আমি বনাব নজনাৰ হেতু এলাগি হৈ থাকে নহয় জানো আজি মই আপোনালোকক ভেটফুলৰ ঠাৰিৰ সোৱাদযুক্ত এটা ৰেচিপি বনাই খুৱাম আপোনালোকে ভিডিওটো অন্তিমলৈকে স্কিপ নকৰাকৈ চাই থাকিব তেন্তে বলক আমি আৰম্ভ কৰোঁ
এই ভেটফুলৰ মালা গুটি লৰালিৰ সময়খিনিক মনত পৰি গ'লোঁ। চাওকচোন কিমান ধুনীয়া লাগিছে। কেনে লাগিছে? বন্ধুসকল, কাম কৰি থকাৰ লগতে আমি কথাও পাতি যাওঁ। এই ভেটফুলৰ ঠাৰি বহুতেই নাজানে কেনেদৰে খাব লাগে, নাখায়েই প্ৰায়ভাগ মানুহেই, কিন্তু আজি ধুনীয়াকৈ বনাই আপোনালোকক খুৱাম। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ অন্তিমলৈকে চাই থাকিব। মোৰ এই ইউটিউব চেনেলটোৰ নাম হৈছে BK জ্ঞান ৱৰ্ল্ড। তাৰ ভিতৰত মই বহুতো ধুনীয়া ধুনীয়া ভিডিঅ' দি থৈ দিছোঁ। আপোনালোকে চাৰ্চ কৰি চাবচোন, কিমান ভাল লাগে, কেতিয়াবা কমেণ্ট কৰি দিব। শুনিছেনে বন্ধুসকল? মোৰ চেনেলটোৰ ছাবস্ক্ৰাইবাৰ বহুত কমি আছে। আপোনালোকৰ সহায় সহযোগিতাইতো মোৰ প্ৰেৰণাৰ উৎস হয়, নহয় জানো? আপোনালোকে যিমান পাৰে আপোনাৰ বন্ধুসকলক শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰি দিবলৈ কৈ দিবচোন, ভাল লাগিব মোৰো। এই ঠাৰিখিনি গুচাই আমি এতিয়া চব্জিখিনি ৰেডি কৰিলোঁ। আজি মই আপোনালোকক ভেটফুলৰ ঠাৰিৰ সোৱাদযুক্ত এটা ৰেচিপি বনাই খুৱাম। আপোনালোকে ভিডিঅ'টো অন্তিমলৈকে স্কিপ নকৰাকৈ চাই থাকিব। তেতিয়া বলক আমি আৰম্ভ কৰোঁ কিচেনত ভেটফুলৰ ঠাৰিৰ সোৱাদযুক্ত ৰেচিপি। এতিয়া মোৰ নতুন ঘৰৰ আশে পাশে ধুনীয়া ধুনীয়া ফুল ফুলি আছে। মোৰ ঘৰৰ ওচৰতে নাৰ্চাৰী মই খুলিয়ে থৈছোঁ বাৰু। ফুলবিলাক এতিয়া মই বিক্ৰী কৰিব পৰা হৈ গৈছে। ইয়াত গৰম কেৰাহী মই অকণমান তেল ঢালি দিছোঁ। পাঁচফোৰণ কেইটামান মই পেলাই দিছোঁ। মই চয়াবিনখিনি এতিয়া মই খৰখৰীয়াকৈ ভাজি ল'ম। অকণমান নিমখ মই হালধি দিম, তেতিয়া লাগি নধৰে। চয়াবিনখিনি খৰখৰীয়াকৈ ভজা হৈ গ'ল। এতিয়া মই এটা পাত্ৰত নমাই দিম। অলপমান তেল দি মই আকৌ ইয়াত জলকীয়া মই অকল ৰঙচুৱা হ'বলৈ দিছোঁ। তেজপাত মই দিছোঁ, এয়া দেখিলা। মই অকণমান পাঁচফোৰণ লগাই দিছোঁ আকৌ। মই আদা আৰু জালুক মই পিচি ৰাখিছিলোঁ, সেইখিনি মই দি দিছোঁ। মই পিঁয়াজ নহৰু ব্যৱহাৰ নকৰোঁ, কিন্তু বাকী সকলো মছলা মই ব্যৱহাৰ কৰিম। এতিয়া মই বিলাহীখিনি দি ভাজি ল'ম। অকণ সিজিবলৈ দিয়া হ'ব তেলৰ লগতে। নিমখ হালধি মই অকণমান লগাই দিছোঁ। এয়া নিমখ মই ভাল লৰাই তেল নিমখ হালধি চব এডজাষ্ট হ'ব পৰাকৈ মই ভালকৈ লৰাই মই ঢাকি দিছিলোঁ। এতিয়া মই আলুখিনি ওপৰতে দি দিছোঁ। ভালকৈ সিজিবৰ কাৰণে
মই ঢাকনি নঢাকি দিছোঁ। আলু সিজি গ'ল। এতিয়া অকণমান মই গৰম কৰি ৰাখিছিলোঁ পানী, এতিয়া পানী অকণমান দিম যেন তেল নিমখ চব মিলি যাব পৰাকৈ। আকৌ মই ঢাকনিটো ঢাকি দিলোঁ, হৈ গ'ল, সিজি গ'ল ভালদৰে। এতিয়া মই এই ভেটফুলৰ ঠাৰিখিনি মই ভালকৈ ওপৰত দি দিছোঁ। ভালদৰে লৰাই মই এতিয়া ঢাকনিটো ঢাকি দিওঁ পুনৰ। এই গুচাই দিওঁ, ভালদৰে সিজি গ'ল, খুব ধুনীয়া লাগিছে। এতিয়া মই এই চয়াবিন যি ভাজি কৰি ৰাখিছিলোঁ সেইখিনি মই এতিয়া ঢালি দিওঁ। ভালদৰে লৰাই মই দিছোঁ আৰু মই ঢাকনিটো মই ঢাকি দিলোঁ। এতিয়া হৈ গ'ল, মই পানী অলপ দিয়া হৈছিলোঁ, এতিয়া চব সিজি গ'ল, চব মিলি গ'ল। ইমান ভাল লাগিছে, কেতিয়া খাওঁ লাগি গৈছে। এতিয়া হৈ গ'ল মোৰ চব্জি ৰেডি হৈ গ'ল। এতিয়া মই কুকাৰত ভাত বনাই আছোঁ, এয়া কুকাৰত চিটি মাৰিব, তাৰপিছত হৈ যাব। এতিয়া মই গেছটো অফ কৰি দিওঁ। মোৰ ভাত চব্জি দুটা ৰেডি হৈ গ'ল। অকণমান ঠাণ্ডা কৰিবলৈ দিম, তাৰপিছতে আমি পৰিৱেশন কৰিম আজিৰ ভেটফুলৰ ঠাৰিৰ ৰেচিপি। शुभ भावना विश्व को दरकार है, कल्याण हो सब सुखी बने, अब करना यही उपकार है। त्राही त्राही संसार करता, अब तो सुन लो उनकी पुकार, गम में डूबे हैं सभी বন্ধুসকল, এইদৰে ভেটফুলৰ ঠাৰিৰ ৰেচিপি বনাই জুতি লগাই আপোনালোকেও খাব। তেনে আজিলৈ আহোঁ, বাই বাই, পুনৰ লগ পাম।